2016 চনৰ 8 ছেপ্টেম্বৰ তাৰিখে মাজুলী মহকুমাৰ পৰা জিলা পৰ্যায়লৈ উন্নীত হৈছিল আৰু বৰ্তমান সময়ত আজিৰ দিনটো উদযাপনৰ বাবে মাজুলী জিলা প্ৰশাসনে বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰিছে আৰু পুৱাৰ ভাগতে দেখুৱাইছোঁ যে এটা স্মাৰকস্তম্ভ অৰ্থাৎ ক্লক টাৱাৰ মাজুলীৰ ব্যৱসায়িক কেন্দ্ৰ কমলাবাৰীত শিলান্যাস কৰা হৈছে আৰু এই শিলান্যাস কৰিছে মাজুলীৰ স্থানীয় বিধায়ক ভুৱন গামে আৰু মাজুলী যোৱা সুদীৰ্ঘ 8টা বছৰে জিলা হোৱাৰ পাছত যোৱা 8টা বছৰে মাজুলীৰ বিভিন্ন উন্নয়ন হৈছে ৰাস্তা পদূলিকে ধৰি বিভিন্ন ইয়াত বিল্ডিং বা দলং ভৱন নিৰ্মাণ কৰা হৈছে আৰু ইয়াৰ লগতে মাজুলীৰ যি দুটা মূল সমস্যা স্থায়ী ভৌগোলিক সুৰক্ষা আৰু ইয়াৰ লগতে স্বাস্থ্যখণ্ডৰ যি সমস্যা সেই সমস্যা কিন্তু বৰ্তমানেও সমস্যা হৈ থাকিল আৰু বৰ্তমান সময়ত আজিৰ দিনটোত বিভিন্ন কাৰ্যসূচীৰে মাজুলী জিলা প্ৰশাসন আজিৰ দিনটো উদযাপন কৰিবলৈ লৈছে সমান্তৰালভাৱে মাজুলীৰ যি ভৌগোলিক স্থায়ী সুৰক্ষা এই সুৰক্ষাক লৈ বৰ্তমানেও কিন্তু প্ৰশ্নৰ অৱতাৰণা হৈ আছে আৰু বৰ্তমান সময়ত দেখুৱাইছে যে ইয়াত সভা আয়োজন কৰা হৈছে স্থানীয় বিধায়কগৰাকী আছে আৰু বিভিন্নজনৰ উপস্থিতিত আজি স্মাৰকস্তম্ভ কমলাবাৰী ব্যৱসায়িক কেন্দ্ৰ স্মাৰকস্তম্ভত এক শিলান্যাস কৰা হ'ল আৰু প্ৰথমটো মাজুলীৰ স্মাৰকস্তম্ভ কমলাবাৰীত ইয়াত নিৰ্মাণ কৰা হ'ব আৰু আজি জিলা দিৱসৰ মুহূৰ্তত এনেদৰেই কাৰ্যসূচীৰ বিভিন্ন কাৰ্যসূচীৰে এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে মই পৰিৱেশটো দেখুৱাইছোঁ আমাৰ ধেমাজিৰ পৰা আহি শেহতীয়া খুঁটিৰ ওচৰত আমি এটা যদি মাজুলীৰ স্তম্ভ যদি আমি নিৰ্মাণ কৰিব পাৰোঁ সেইটোও আমাৰ এটা ভাল হয় তেনেকুৱা কিছুমান আমি কাম কৰিলে মাজুলীখনক আমি সৰ্বাংগ সুন্দৰ কৰি যোৱাৰ যি সপোন আমাৰ বিধায়ক মহোদয় লগতে ৰাইজ সকলোৰে সেই সপোন আমি বাস্তৱ কৰিবৰ কাৰণে আমি চৰকাৰী কৰ্মচাৰী হিচাপে বিষয়া হিচাপে আমি যিখিনি সহযোগ কৰিব লাগে সম্পূৰ্ণ সহযোগৰ আশ্বাস দি আজি আমাৰ এই চমুক আৰু আমি স্থানীয় বিধায়কগৰাকী আছে আমি মন্তব্য ল'ম তেখেতৰ পৰা ছাৰ আজি মাজুলী জিলা হিচাপে অষ্টম বৰ্ষ পাৰ পূৰ্ণ কৰিলে নৱম বৰ্ষত ভৰি দিলে আৰু বিভিন্ন কাৰ্যসূচী আছে আপোনাৰ পৰা জানিম প্ৰথমটো মাজুলীৰ স্মাৰকস্তম্ভ ক্লক টাৱাৰ কমলাবাৰীত শিলান্যাস কৰা আমাৰ মাজুলী কাৰণে আজি শুভ দিন খুব একচুৱেলি আনন্দ দিন বুলি ক'ব পাৰি কাৰণ মাজুলী যে জিলা আমি এই আজিৰ দিনটো যে পাইছিলোঁ আজি মাজুলী যি জিলা পোৱাটোৱে আমাৰ কৰ্তব্য নহয় মাজুলীটো আমি কেনেকৈ সজাই পৰাই তোলাৰ লক্ষ্যৰে আমি আজি প্ৰত্যেকটো আমাৰ টাউন পইণ্টবিলাকত আমি এইধৰণে ড্ৰেইন বনাই খুব ধুনীয়াকৈ আটধুনীয়াকৈ আমি কাম কৰি গৈ আছোঁ লগতে আজি ক্লক টাৱাৰ আৰম্ভ নি আজি আৰম্ভ কৰিছোঁ আৰু এইমতে আমি মাজুলীক কেনেকৈ আটকধুনীয়াকৈ লৈ যাব পাৰোঁ আৰু আজি এইধৰণে আমি চিন্তা চৰ্চা কৰিছোঁ আৰু লগতে আজি জিলা দিৱসৰ লগত সংগতি ৰাখি আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে এই কাৰ্যসূচী সকলো ৰাইজক সহযোগিতা কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ মাজুলী ধৰক সংযোগী দলংলৈ যথেষ্ট চৰ্চা চলি আছে কাম বন্ধ হৈ আছে বুলি নাই এইটো কামটো হয় এইটো কামটো কিছু লেমিয়া হৈছে এইটো মই নিজে দেখিছোঁ এইটো আমাৰ বিভাগ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো জনাইছোঁ আৰু জেনেৰেল মিনিষ্টাৰকো জনাইছোঁ এইটো নিশ্চয় কিবা এটা ব্যৱস্থা হ'ব আৰু বৰ্তমান সময়ত মাজুলীৰ স্থানীয় বিধায়কগৰাকীয়ে প্ৰথমটো মাজুলীৰ ক্লক টাৱাৰ স্মাৰকস্তম্ভৰ শুভ উদ্বোধন কৰিলে মাজুলী ব্যৱসায়িক কেন্দ্ৰ কমলাবাৰী চাৰিআলিত আৰু আমি কথা পাতিম মাজুলীৰ বিভিন্ন স্থানত স্মাৰকস্তম্ভ নিৰ্মাণৰ বাবে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে আপুনি ইতিমধ্যে আপোনাৰ বক্তব্যত কৈছে আৰু মাজুলী স্মাৰকস্তম্ভ বুলিও এটা নতুনকৈ স্মাৰকস্তম্ভ নিৰ্মাণ কৰাৰ কথা চিন্তা চৰ্চা চলিছে হয় আমি আজি যিটো আমাৰ অনুষ্ঠান হৈ গ'ল ক্লক টাৱাৰ মাজু কমলাবাৰী চাৰিআলিত সেই ইয়াৰ উপৰিও আমি মনত এটা আমি সপোন ৰাখিছোঁ যে আমাৰ মুক্তিযুঁজাৰু শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামী এভাগী সম্পূৰ্ণ প্ৰতিমূৰ্তি আমি গৰমত স্থাপন কৰাৰ কথা মানস কৰা হৈছে আৰু লগতে খেৰকটীয়া খুঁটিৰ ওচৰত আমাৰ মাজুলী যিটো এণ্ট্ৰি পইণ্ট সেই এণ্ট্ৰি পইণ্টত আমি সকলোৰে সৰ্বসন্মতভাৱে এটি স্মাৰকস্তম্ভ আমি নিৰ্মাণ কৰাৰ কথা ভাবিছোঁ আৰু এই বিষয়ে আমি প্ৰস্তুতি আগবঢ়াইছোঁ আৰু বৰ্তমান যিটো ক্লক টাৱাৰ হ'ব লগা আছে ইতিমধ্যে আমি তপুব্ৰত দত্ত বুলি এজন আৰ্কিটেক্ট তেখেতক আমি এই দায়িত্ব দিছোঁ তেখেতে অতি সোনকালে আমাক মডেল দিব আৰু মডেলটো দিয়াৰ পিছত আমি বাকী কাম যাবৰ কথা আগবাঢ়িম
ধন্যবাদ জানাইছোঁ। আৰু মাজুলীৰ স্থানীয় বিভিন্ন লোক আছে, মই মন্তব্য ল'ম। মাজুলীয়ে ছাৰ আপোনাৰ ওচৰলৈ আহিছোঁ, মাজুলীয়ে অষ্টম বৰ্ষ পাৰ কৰিলে জিলা হিচাপে, ইয়াৰ 2016 চনত মহকুমা আছিল আৰু নৱম বৰ্ষত ভৰি থ'লে। কিন্তু মাজুলীৰ যি দুটা মূল সমস্যা, বৰাকখনীয়াকে ধৰি মাজুলীৰ স্বাস্থ্য বিভাগৰ যি সমস্যা, সেই সমস্যা কিন্তু সমস্যা হৈ ৰ'ল। আৰু পূৰ্ণাংগ জিলা হিচাপে মাজুলী বৰ্তমানো আচলতে মাজুলী জিলা হৈছে বুলি ক'ব পৰা নাই। হয় নিশ্চয়, যিকেইটা মৌলিক সমস্যা মাজুলীৰ, সেই মৌলিক সমস্যাবোৰ সমাধানতে যথেষ্ট গতি ৰুদ্ধ হৈছে, এই কথা আমি স্বীকাৰ কৰিছোঁ। কিন্তু সমান্তৰালভাৱে চৰকাৰৰ ফালৰ পৰাই হওক বা ৰাজ্যৰ ফালৰ পৰা আমাৰ যিবিলাক উন্নয়নৰ কাম তেখেতসকলে কৰিব বিচাৰে, এইখিনি আমি নিশ্চয় বাধা দিব নোৱাৰোঁ। আৰু লগে লগে এইটো আমি আজি তাৰিখতে অনুৰোধ জনাম যে চিকিৎসা, স্বাস্থ্য ইত্যাদি যিবিলাক সমস্যা, আমাৰ বহুদিনীয়া বান সমস্যা আছে, এইবিলাকো সমান্তৰালভাৱে ক্ষিপ্ৰ উন্নয়নৰ বা ক্ষিপ্ৰ সমাধানৰ ব্যৱস্থা চৰকাৰে কৰিব লাগে। আজি আমি ভাল পাইছোঁ যে এটা ব্লক টাৱাৰ কমলাবাৰী, যিখন মানে মৌলিক মানে গেটৱে মানে মাজুলী দুৱাৰমুখস্বৰূপ চাৰিআলিতে কৰিব বিচাৰিছে, এইটো আমি ভাল পাইছোঁ। যিহেতু ই এক ঐতিহাসিক স্বাক্ষৰ হৈ ৰ'ব, ই ভৱিষ্যতৰ দিনত ঐতিহাসিক স্বাক্ষৰ হৈ ৰ'ব, বা পীতাম্বৰদেৱ গোস্বামী প্ৰভুৰ প্ৰতিমূৰ্তি তেখেতসকলে গড়মূৰত নিৰ্মাণ কৰাৰ কথা কৈছে। এইখিনি আমাৰ ইণ্টাৰনেল ডেভেলপমেণ্ট, ভিতৰুৱা উন্নয়নৰ কাম কৰিছে, এইখিনিৰ কাৰণেও আমি সন্তুষ্ট। কিন্তু সমান্তৰালভাৱে আমাৰ মৌলিক সমস্যা যিবিলাক এতিয়াও সমাধান হোৱা নাই, বানপানীয়ে হওক, স্বাস্থ্য চিকিৎসাই হওক, এইখিনিৰ ওপৰতো গুৰুত্ব আৰোপ কৰিবলৈ আজিৰ তাৰিখতে এই শুভ মুহূৰ্তত মই চৰকাৰৰ প্ৰতি সাধাৰণ নাগৰিক হিচাপে অনুৰোধ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু বৰ্তমান সময়ত আচলতে মাজুলীয়ে 8 বছৰ পাৰ কৰিলেও, নৱম বৰ্ষত ভৰি থ'লেও মাজুলীৰ যিসমূহ মৌলিক সমস্যা সেইসমূহ সমাধান নহ'ল। আৰু বৰ্তমান সময়ত বিভিন্ন ৰাস্তা পদূলিকে ধৰি বিভিন্ন ভৱন নিৰ্মাণ হৈছে, কিন্তু সমান্তৰালভাৱে মাজুলীৰ যি মূল সমস্যা, স্থায়ী গৰাখহনীয়া সমাধানৰ যি সমস্যা, সেই সমস্যা বৰ্তমানে সমস্যা হৈ ৰ'ল। যিসমূহ চিকিৎসালয় আছে, সেই চিকিৎসালয়ত বৰ্তমানেও চিকিৎসকৰ নাটনি, জিলা চিকিৎসালয়খনেই চাওক বা আন্তঃগাঁথনিৰ অভাৱ, গতিকে এই সমস্যাসমূহ যাতে অতি শীঘ্ৰে সমাধান হয় তাৰ বাবে সকলোৱে চৰকাৰৰ প্ৰতি আহ্বান জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।